তো এইটো নুসুধিব আপোনালোকে যে আগত কিয় হোৱা নাই, ইমান দিন কিয় হোৱা নাই। আমাৰ ইয়াৰ ষ্টাফসকলে সদায় চেষ্টা কৰিছে, কিন্তু কথা হৈছে যে বহুতখিনি কথা চৰকাৰৰ ওপৰত নিৰ্ভৰ হয়। আপুনি নিজে চিন্তা কৰিলেও নহয়, চৰকাৰৰ তাতে কোঅপাৰেশ্যন, চৰকাৰৰ তাতে সহায় সহযোগিতা, তেখেতৰ উইলিংনেছ থাকিব লাগে না। তো সেইটো মানে তেখেতসকলে চেষ্টা কৰাৰ পিছতো হয়তো তেনেকুৱা ধৰণৰ কোঅপাৰেশ্যন আগত পোৱা নাছিল, কিন্তু বৰ্তমান চৰকাৰ এটা ভাল চৰকাৰ পাইছোঁ আমি, যিয়ে এডুকেশ্যনক, শিক্ষাত মানে কোনো কম্প্ৰমাইজ কৰিব বিচৰা নাই। একদম আমাৰ ল'ৰা ছোৱালীবিলাকে ভাল শিক্ষা পাব লাগে, গুণগত শিক্ষা পাব লাগে ন, আমাৰ একদম কোৱালিটি এডুকেশ্যন হ'ব লাগে। তো সেইকাৰণে বৰ্তমান চৰকাৰে কোঅপাৰেশ্যন কৰিছে বুলি এতিয়া কামবিলাক এনেকুৱা নহয় যে মই আহিছোঁ বুলি বা কোনোবা আহিছে বুলি এতিয়া কাম হৈ আছে, এনেকুৱা নহয়। এতিয়া বৰ্তমানৰ চৰকাৰৰ চিন্তাধাৰা অভাৰঅল বহুত ভাল, ঠিক আছে। তো সেইকাৰণে আমি এতিয়া আগুৱাবলৈ সক্ষম হ'ম, ভাল কাম হ'ব আমাৰ এইখন কলেজৰ কাৰণে। এতিয়া একাডেমিক বিল্ডিং হৈ গ'ল, এতিয়া আৰম্ভ হৈ যাব, সেইটো প্ৰচেছিং হৈ আছে অফিচিয়েল। আৰু লগতে আপোনালোকে যিটো কৈছে আমাৰ ইউৰিনেল হওক বা আমাৰ মানে ৱাশ্ৰুমৰ কথা হওক, তো সেইখিনি মই নিশ্চিতৰূপে মই অনুষ্ঠানক অনুগ্ৰহ মানে অনুৰোধ জনাম আপোনালোকে ইন ৰিটাৰ্ণ এটা সেইটোৰ কাৰণে যিটো তেখেতসকলে উত্থাপন কৰিছে যে আমাৰ এইখন ইনষ্টিটিউটৰ কাৰণে এইটো দৰকাৰ আছে, ছেপাৰেট ফৰ মানে মেল ছেপাৰেট, ফৰ ফিমেল ছেপাৰেট, ছেপাৰেট হ'ব লাগে সদায় যিকোনো অনুষ্ঠানত। মানে আমাৰ ল'ৰাৰ কাৰণে ছেপাৰেট হ'ব লাগে, আমাৰ ছোৱালীৰ কাৰণে ছেপাৰেট হ'ব লাগে টয়লেটটো বা ৱাশ্ৰুমটো। তো সেইটো এটা প্ৰপ'জেল, এটা এপ্লিকেশ্যন এটা মোক লিখি দিয়ক, অতি শীঘ্ৰে মই সেইটো প্ৰচেছিং কৰাই দিম। তো সেইটো আমাৰ হৈ যাব। লগতে আপোনালোকে ছোৱালীবিলাকে আমাৰ যিবিলাক কমন ৰুমৰ কথা কৈছে, গাৰ্লছ কমন ৰুম, যোৱাবাৰ মই আহোঁতে অলপ চব ৰুমবিলাক ভিজিট কৰিছিলোঁ ইয়াতেই। আৰু টেম্পৰেৰিলি আমাৰ সেইখন ৰুম যিটো আছে, সেইখন ৰুম আমি অলৰেডি কথা পাতিছোঁ, আপোনালোকে সেইকাৰণে গাৰ্লছ কমন ৰুম পাই যাব, ঠিক আছে। তো হৈ যাব, তাতে কি কি লাগতিয়াল দৰকাৰ আছে সেইটো মই ভাবোঁ যে উইদিন নেক্সট এসপ্তাহ বা দহ দিনৰ ভিতৰত গাৰ্লছ কমন ৰুমৰ কাৰণে কি কি লাগে সেইটো আনি দিলে হ'ল। ড্ৰেছিং আনি দিয়া হৈছে, অলৰেডি কাম আৰম্ভ হৈ গ'ল। এইখন যোৱাবাৰ মই আহিছিলোঁ তেতিয়াই চাই গৈছিলোঁ আৰু কৈ গৈছিলোঁ যে এইটো হৈ যাব লাগে বুলি। তো ভাল কথা আনি দিছোঁ। তো কি কি লাগে তাতে গাৰ্লছ কমন ৰুমত সেইবিলাক বস্তু আহি আছে। তো আপোনালোকে অলৰেডি ভাবি লওক পাইব টেম্পৰেৰিলি, কমচে কম আমাৰ একাডেমিক বিল্ডিংটো কমপ্লিট হৈ গ'লে তাতে এটা থাকিবই। তো বাকী এতিয়া বৰ্তমান টেম্পৰেৰিলি এইখন আপোনালোকে গাৰ্লছ কমন ৰুম পাই গ'ল। এতিয়া ল'ৰা ছোৱালীবিলাকৰ কাৰণে যি খেল ধেমালি, যি বস্তু লাগে, এইটো মই অনুৰোধ জনাম আমাৰ ষ্টাফসকলক যে আপোনালোকে এটা লিষ্ট বনাই দিয়ক, ঠিক আছে, এটা লিষ্ট বনাই দিয়ক। আৰু লিষ্ট বনোৱাৰ পিছত মই অহা সপ্তাহত আপোনালোকে স্পৰ্টছ উইক কৰিব বিচাৰিছে ন, নেক্সট মাহত। তো এই স্পৰ্টছৰ কাৰণে যি আইটেমছ লাগে সেইটো মানে উইদিন ওৱান উইক আপোনালোকৰ ইয়াত আহি পাই যাব, ঠিক আছে। তো মই ভাবোঁ যে অলপ আপোনালোকে ইলেক্ট্ৰিচিটি, অলপ ৱাইৰিং, যিটো টেম্পৰেৰি ৱাইৰিংহে হ'ব ইয়াত, সেইটো অলপ কৰি দিয়ক ইমিডিয়েটলি। তো বাকী ফেন যিখিনি লাগে সেইটো আমি প্ৰভাইড কৰি দিম। তো এতিয়া গৰম দিন আহি গ'ল, মাৰ্চত পৰাটো গৰমেই লাগিব, মানে মাৰ্চৰ পৰা গৰম লাগিব। তো সেইকাৰণে ফেনটোও আমি প্ৰভাইড কৰি দিম অতি শীঘ্ৰে, ঠিক আছে। আৰু আপোনালোকৰ যিটো চেণ্টাৰৰ কথা কৈছে, চেণ্টাৰৰ কথা আমি আলোচনা কৰি আছোঁ। এতিয়া অলৰেডি এলটমেণ্ট হৈ গ'ল চেণ্টাৰৰ, মই যিমানখিনি জানো আমাৰ হেৰিৰ পৰা, গুৱাহাটীৰ পৰা, ষ্টেটৰ পৰা অলৰেডি চেণ্টাৰবিলাক অলৰেডি ফাইনেল।